ये सब क्या है? वेरी गुड मॉर्निंग गाइज, टाइम हो 9:21 জাগজাতি আহিলে তো ইমান মই ৰখি আছিলোঁ তাৰপিছত জাগজাতি আহিলে ইমান আহিলে মানে ফাৰ্ষ্ট মই চানডে ৰাইড হ'ব আৰু তো কেনেকুৱা লাগে নাজানো ফাৰ্ষ্ট চানডে ৰাইড পুৰা একেৰেট হৈ আছে এতিয়াও মেঘালয় আছে আৰু জাগজাতিটো পুৰা উৰাব মোৰ ইমান মানে এক্সপিৰিয়েঞ্চ আছে মেঘালয় আছে এক্সপিৰিয়েঞ্চ আছে কিন্তু লেটছি পাওঁনে নোৱাৰোঁ কিন্তু লাহে লাহে যাম বুলি কৈছে জাগজাতি তো লেটছি তো টাইম হৈ গ'ল এতিয়া 9:51 ষ্টিল ৱেটিং কেজন আহিব জাগজা আৰু কেজন আহিব আৰু তিনিজন মানে তো এখন চিৰাজ বাইক এখন মোৰ চবতে কম দিছে 180 cc এখন চিৰাজ এখন 20 cc 320 তোমাৰ এখন 150 ৰবে এগজষ্ট লগোৱা আছে তো হবি তো এখনতো অভিয়াছলি পিক আপ ল'ব আপোনাৰ জনাই যাম সেইটো চাই যাব গাইজ এনেই আগৰ ভিডিঅ'টো আপলোড হৈছে চিৰাজৰ লগত ফাৰ্ষ্ট আছিলে আৰু ঘোঁৰা দিয়ে ভিডিঅ' গাইজ সেইটো চিৰাজ অভিয়াছলি ব'লক আণ্ডাৰ স্ক'ৰ চিধা গৈ যোনটো এই হেৰিটো অফিচটো অঁ অফিচটো ফোন যিমান আকৌ নহয় আহক লাগে মইতো লাহে লাহে যাম এই ইমানে পালাফালি কৰিম গৈছে চকাত বজাৰ এটা সোমাই আছে অলপ লিন নগ'লে প্ৰব্লেম হ'ব লেটছি মইতো লাহে লাহে যাম মানে অলপ ফ'ল' কৰি যাম কিন্তু অলপ ডিষ্টেঞ্চত কাৰণ ইমানটো নহ'ব এইখন বাইকটো যাব আৰু তাৰ এডজাষ্ট কৰা আছে কাৰণে মই বেছি টিকেট ল'ব লেটছি কি হয় মোৰ মিটাৰ আমাৰ কিমান স্পীড যাম মই সেইটো গম নাপাওঁ তেতিয়া মোৰ বহুত দুখ মিটাৰকে বোলো ল'ব লাগিব এতিয়া যেতিয়া ওলাই যাম পুরা পেলে বহুত দূর থাকি এলো এখন বলো এনেকে বলো ইয়ারপর শিলং আছে 84 কিলোমিটার সোনাপুর 15 কিলোমিটার জাগিরত 42 কিলোমিটার আর আমি যাম শিলং সাইডে স্টেট স্টেট গিয়ে আপনার রাইট সাইড যাব শিলং বদলে মানে এতিয়া আছে মোৰ তেলটো অলপ আছে আগত যাব ইয়ার হাতের নিচিনা কারণ এই আছে আসলে মানে অভ্যাস নাই আছে অভ্যাস কিন্তু নিজের বাইক লোক অভ্যাস নাই তো লেটছি নংপুৰলৈ যাম বুলি কৈছে তো নংপুৰলৈকে সেনেকৈ নগ'লোঁ সেইটো এইটো শ্বিলং এইটো চাইডে শ্বিলং যায় তো সিহঁতক মই পিছফালে আহিলোঁ একচুৱেলি নাই একচুৱেলি এনেই ৰখি আছে মই নেদেখিলোঁ মই পাৰ হৈ আহিলোঁ আগফালে এনেও আগবাঢ়ি যাবই আৰু এতিয়া ৰাস্তাত ইঞ্চিডেণ্ট এটা হৈ গ'ল মানে মাইকী মানুহ এজনী মানে স্কুটি চলাই আছে তেওঁ যাওঁ নাযাওঁকৈ গৈ আছে মই কোনো মতে ৰখাইছোঁ ভাল কেমেৰাটো অন থকা দিন মানে ভাল আছিলে কিন্তু মই কোনো মতে ৰখাইছোঁ মানে বহুত মানে অলপ ভয়তে লাগিছে লেটছি ইয়াৰপৰা টলগেট অলপ আগত আছে নংপুৰ বেছি দূৰ নহয় ইয়াৰপৰা আৰু অলপ মানে দেৰি হৈ গ'ল লেট হৈ গ'ল সেইকাৰণে ভাবিলোঁ অলপ ওচৰতে যাওঁ বুলি পাৰিম বাট বাইকখন অলপ চিচিটো বেছি হ'ব লাগিব বা আৰু অলপ মানে মই এপ্ৰুভ হ'ব লাগিব বা এড্ৰেছ এড্ৰেছ চেঞ্জ কৰিব লাগিব ডাবলো আছোঁ পিলিয়নো আছোঁ তো অলপ আৰু অলপ ফালিবলৈ কাৰণে অলপ গধুৰ হয় ৰাস্তাখন কষ্ট হয় তো লেটছি কি হয় আপোনাৰ ভিডিঅ'টো চাই যাব মানে চিয়াল চিয়াৰ লগত ঘূৰি পিনে এইটো ফাৰ্ষ্ট টাইমতো মানে চানডে গৈছোঁ কিন্তু কালিও লগ পাই ভাল লাগিলে আজিও লগ পাই ভাল লাগিলে পূৰা মানুহকেইটা বিন্দাছ তো লেটছি সেইটো চাই যাব গাইজ বজাৰ উলিয়ালা উলিয়ালা ৰাইট নাই পাই গ'লোহি আকৌ যোনটো মানে চেক পইণ্টটো সেই চেক পইণ্টটো পালোহি মেঘালয় টুৰিজম পুৰা ক্লিয়াৰ হৈ গ'ল এতিয়া কনফিডেঞ্চ নাই চলাবলৈ আগতে প্ৰিজেণ্ট আছে তলত
দিগদাৰ হৈ যায়। এটা চেয়াৰ চেয়াৰ দেখাই আছে, এপি এখন দিব আৰু এইটো পাৰ হৈ যাব লাগিব। পাৰ হৈ পিনে কাগজখন দিব, বাইকৰ নম্বৰটো লাগিব, বাইকৰ নাম্বাৰ। এতিয়া একেলগে আছো, যাই পেলাই অকণ পিছত পুৰা উৰি উৰি যাব আৰু মইতো স্লো স্লো ৰখি ৰখি যাম। Even when I don't know what is right, I'ma pick a side and I'ma take pride. I will decide my fate and die. Will never let them tell me who I am. If you try to shake me, I'll be damned. Planet on the ground is where I stand. Never give up, that was always the plan. Ah, what are you doing? What are you doing? Oh, ini ini motlom nai motlom. Tahu jauh pak, guys nai. Dah lagi, mana lu pak bujuk nai nai. Kau tadi mana jangan gudi ya. Kau lagi lepas jangan datang. Bom guli, bom guli. মানে তেলটো চাইছিলোঁ পুৰা, মানে হাফ টেংকি ওচৰত দেখাই লাগে, কিন্তু আহোঁতে তেলটো হে তেল শেষ হৈ গ'ল। হাফ টেংকি আছিলে, বৰ লেতেৰা খালে দেখো, এতিয়া ঠেলি ঠেলি যাবলগীয়া হৈছে, তেলি আছে তাই। এই কাৰোবাৰ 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 বাইকৰ তেল ওলাই নে, কাৰোবাৰ বাইকৰ তেল ওলাই নে, কিমান লগত আছে তেল দিছো। Oh guys, দহ কিলোমিটার ফাইনালি পাম দে পেট্রোল পাম্প গুছি রাখতে উড়ে উড়ে। কমেন্ট করলে চাপলি ফ্লাইট ক্লাব লগত গিয়ে কোনোবা কমেন্ট করলে চাপলি বলে তো ইয়ে দিয়ে তাকে মানে কমেন্ট রিপ্লাই করে আছে। বিশ্বাস আছে, খালি এতিয়া হেৰুৱাই দিলো অলপ বিশ্বাস। বলো আমি যোনটো ৰৈছোঁ যে সেইখন যোনটো মই ৰাস্তাদি গৈছোঁ আৰু ৰৈছোঁ ওপৰলৈ ওপৰলৈ যাব পাৰি নংপুৰ পৰা ওপৰলৈ। যোনটো জামিল আছিলে আমাৰ লগত, সি পুৰা উৰি উৰি আগলৈ গৈছিল, আজি পুৰা দুচত থাকে পুৰা উৰি আগত গৈছিল। আমি ৰখি আছোঁ এতিয়া, চিয়াক এটা আনিবলৈ গ'ল, নালাগে সি বহুত দূৰ গ'ল, নেপালেগে। তাৰপৰা চিয়াক এটা ঘূৰি আহিলে, আমি মেবি এতিয়া এইটো ৰাস্তাত যাম, লেট চি কি হয়, ক'ত যাওঁ আপোনাৰ দেখাই যাম ভিডিঅ'টো চাই দিব। আপোনাৰ আৰু 6 কিলোমিটাৰমান আছে, তো চবেই আহিলে এতিয়া, জাষ্ট নাও আহিলে। স্কিল দেখাই আছে এক্সট্ৰা, টনি বাইক ল'ব পৰা নাই, টনি বাইক এইবোৰ স্কিলে দেখাবহি। তো ইয়াত আমি এইটো ৰাস্তাতে উঠি আহিলোঁ, উঠি পিনে ওপৰলৈ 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 গৈ আৰু 6 কিলোমিটাৰমান আছে, তাত গৈ আহিছিলোঁ মই ইয়াৰ দুদিনৰ আগৰ ভিডিঅ'টো মেবি সেইটো হয়। তো বাইকখন চলাই ভাল লাগিছে, খালি পিকআপটোৰ কাৰণে অলপ বিট দিব নোৱাৰি, মানে বিট দিব এনেও নোৱাৰোঁ কাৰণ ইমান প্ৰ' ৰাইডাৰ নহয়। তো লেটছ চি ওপৰলৈ যাম, তাত কিবা খাম মেবি, তো খাই মেলি ৰিটাৰ্ণ যাম। তো খুজাতে বনাব নহয় কাৰণ হেৰিটো গপুটো ৰাতি ফুটাই চাব নোৱাৰিব,
তাতে তাততো ইমানে মানুহ গৈছে এটো ৰাস্তাৰ পৰা লেকটো পুৰা ভৰ্তি কাৰণ বামেৰিখনটো বন্ধ তো হেতু সিও 110% মোৰ কনফাৰ্ম মানে যাতে পুৰা ভৰ্তি উঠিব বহিব লাগে না পাওঁ তো লেটছ কি হয় আপোনাৰ চাই দিব ভিডিঅটো সেইদিনাখন আহিছিলোঁ তো এই ভিউটো মানে ভাবিছিলোঁ ঘূৰি যাওঁতে ল'ম বুলি তো কিন্তু এতিয়া মানে দিনতে পালোহি তো পিঁয়াজেৰে ৰখিলে অকণমান ধুনীয়াকৈ ৰাস্তা পালোঁ ভিউটো দেখাইছোঁ আপোনালোকক তাৰপৰা ভিউটো চাওক বহুত ধুনীয়া এইটো মেইন ৰাস্তাটো আমি এইটো চাইডে পৰা আহিছিলোঁ এইটো চাইডে গ'লে আপোনাৰ পাব শ্বিলং আৰু এইটো চাইডে গ'লে পাব গুৱাহাটী ভিউটো চাওক লেকটো পাই গ'লোহি আমি তো ইয়াত এতিয়া এণ্ট্ৰি লয় সিহঁতি 20 টকাকৈ লয় পাৰ পাৰ্চন কাৰণ আগফালে সোমাব পাৰি আগফালে আউটাৰ গেট আছে সেইটো বদায় মানে ৰিজৰ্টে সোমাব পাৰি তো এল চাক দাদা কওঁ আগফালে সোমাব পাৰি চিৰাকদা শুনক না আগফালে দি আউটাৰ ৰাস্তা আছে তাত বাইক ভৰাই দিব পাৰিব আগফালে আউটাৰ ৰাস্তা আছে তাত বাইক ভৰাই দিব পাৰিব অঁ একো নকয় ইয়াত যেনেকৈ সেনেকুৱাই ইয়াত ইয়াত যেনেকুৱা মানে সেনেকুৱাই সেইটোৱে আমি আগেদি দিয়ে অঁ কেফেটো যোনটো আছে এই 20 ৰুপিজ 20 ৰুপিজ আগেটো সোমাব লওক কেফেটোৱে দি সেই ৰাস্তাটো ধুনীয়া মেইন গেটটোৱে এইটো অলপ আগত আছে ভিউটো ভাল মানে অলপ অলপ দূৰ ৰাস্তা খালি বাইকখন একদম ভিতৰলৈকে ভৰাই দিব পাৰিব গাড়ী হিলিব ঘৰখনটো নিহিলে পহলি বার চিপস খাতে হুয়ে জীবন মে পহলি বার ये तो मस्त मछली है रे बाबा और सेब खाते हुए भी देखो देखो सेब खाते हुए भी देखो वो लोग खाने वो देखो नीचे गिर जाता है वो देखो गाइस वो आप लोग की यूट्यूबर है हां यूट्यूबर हां हमको मैं नहीं मतलब माफ करो ए कोई ओके ओके कोई नहीं देखिए चेक दिस आउट गाइस ओ हम डेली रहते हैं लोग हां हमारे वहाँ का जो मछुआरा लोग है ना मछली मार्केट में बेचते हैं वो लोग को मिल गया तो पागल हो जाएगा वो लोग इतना मछली है बाप रे बाप और गारो हिल में जाओ ये में गारो हिल में भी बहुत है ना जो फिश रिजर्व में ये लोग इसको पकड़ता है क्या टाइम में पकड़ता है क्या नहीं नहीं पकड़ता है ऐसे ही ना अपने से मर जाता है और ये करता है इसलिए तो बहुत मोटा मोटा है ना लोग यहाँ पे मतलब मछली मारना अलाउ नहीं है इस लेक में ना अलाउ नहीं है और इसमें बाहर में तो ये करता है इसलिए तो देख में तो हम कभी पकड़ते हुए नहीं देखा है 100 से ऊपर हो गया হলো আসলে খেলি বলে ধুনীয়া ইয়াত মেবি বোটিং ফ্রি হয় কিন্তু এন্ট্রি প্রাইস আছে আর ইয়াতে রেস্টুরেন্ট খাব পাৰিব ধুনীয়াকে এন্ড ফ্রন্টত মজা ব্রিজ এখন আছে তো মজা সেইটা পুরা ফটো ফটো তুলি আছে সিরাক দা বিচার ফ্রি সাইড পুরা তার গে ফটো তুলি আছে হাতে এটা পুরা জিরো তো আপনালোক হ্যালো হ্যালো লেকটো দেখালোই মই এটো সাইডে ভাল আছে এটো সাইডে পড়া খাইছিলো আপ যাব লাগে এটা মাউন্টেন টাইপ এখানে ইয়াত কিবা লিখা আছে ইয়াত লিখা আছে আপনার মারাঙ্গার লেক ইয়াত ধুনীয়া ভিউ জায়গাটো ইয়াত ধুনীয়া ধুনীয়া এক্সট্রা ভিউ পাব তো আহিব পাৰে ইয়ালে এইটো ফ্রন্টত লেক ইয়াতে বহিলে পুরো চিনিব পাৰে পিকনিক চিকনিক খাব পাৰে
पिकनिक स्पट नए मे भी कि पारिशे पे जगह ब्लगिंग मानने पिकनिक खाई अलरेडी जगह ब्लगिंग बेहद मन लाइव देखी मैं गम पाई ऊलाल ऊल टाइम से 3:38 यहाँ ऊलाल एंड इतना रिटार्न जा रास्ता क्या खाम नाखाल पास क्या खा लम देन डायरेक्ट खा जाए घूरी ब्लगिंग नको तो जीतने इन शेष कर मोर जो जो चाहे सबसक्राइब कर दी समाप्त करो मैं मैं ना एक भिडियो भाला लगे लाइक से कमेंट आदि इत्यादि कर फलाफली कर दिखा एकदम सबसक्राइब कर नपहर रंगा बटन तो सेंडल कब जी कबा क्या सबसक्राइब हो जा लगे भाई एकदम लोकल के रिमिनेट स्टाइल है ना शेयर तो करोना भाईरास हस्पिटल जा पे पेल दी फैली जा टेंशन ना थैंक यू मतार बाकी कमेंट करके लगे आज भिडियो टिल देन बाय बाय टेक केयर बाकी एखे डायलग क्या थे कह दी टेंशन मोर फल बाय बाय मोर फल बाय बाय नेक्स्ट भिडियो पाम ओ बाय बाय आज मन तो बहुत भल बहुत भल लगे मोर मन तो कैर तो जाते पेलम पुलर कर तो मैं तो स्लो स्लो जा मैं तो नो मान पिलियनो आज और बैक इन पिकअप तो इन भल ना अपाची खर मैं इन्सटेन्ट पिकअप तो भल कि बेसि मैं हेरी ना मोर मिटार तो बेहतर तो कि स्पीड जाऊँ कि गमे नाँ इस भाई देन बाय बाय।